নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ। চেক দ্য লেডিজ। বন্ধুসকল, ভিডিওটো আৰম্ভ নোহোৱাৰ আগতে কৈ দিওঁ যে এই ভিডিঅ'টো সম্পূৰ্ণভাৱে এণ্টাৰটেইনমেণ্ট পাৰ্পাজৰ কাৰণে বনোৱা হৈছে। অলপমান ধেমালি কৰি বনোৱা হৈছে, অলপমান জমনি কৰি বনোৱা হৈছে, সেইকাৰণে কোনো যাতে ছিৰিয়াছলি নোলোৱা। আৰু ভিডিঅ'টো আৰম্ভ নকৰাৰ আগতে এটা লাইক কৰি দিয়া। আৰু যদি এই চেনেলটো আজি প্ৰথমবাৰৰ কাৰণে চাই আছা, মানে এই থপৰাটো আজি প্ৰথমবাৰৰ কাৰণে চাই আছা, তেতিয়াহ'লে চেনেলটোতো ছাবস্ক্ৰাইব কৰিবাই। আৰু কাষত যে আছে সেই বেল আইকনটো, সেইটো ক্লিক কৰি যাব একদমেই নাপাহৰিবা, তেতিয়াহে মই ভিডিঅ' দিলে গম পাবা আৰু পোনপটীয়া প্ৰথমভাৱে চাবলৈ পাবা। তেতিয়াহ'লে ব'লা বন্ধুসকল, বেছি দেৰি নকৰোঁ আৰু আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। বাৰীতে মাৰিবা, বিচাৰি আনিবও নোৱাৰোঁ, খোৱাবও নোৱাৰোঁ, নিজে আনি ৰান্ধি খালে হ'ল। একদম ঠিক কৈছা বাইদেউ, অসমছে মোৰ তোমাক বেষ্ট লাগিছে। মানুহ এনেকুৱাই হ'ব লাগে, কমচে কম তুমি তেওঁলোকৰ নিচিনাটো নহয়। বিলাকে শাকে চিনি নাপায় আৰু বাৰীত পাক মৰাৰ কথা কয়। আৰু বাইদেউ, তুমি মোক এতিয়া এইটো কোৱা, তুমি এতিয়া তেওঁলোকক কি ক'বা যোনবিলাকে 10 কেজি আটা ময়দা লগাই বাৰীত পাক মৰাৰ কথা কয়? আৰু যিকেইজনী ছোৱালীয়ে বাৰীতে মাৰিম পাক, বিচাৰি আনিম শাক কৈছে, সিহঁতক আচলকৈ বাৰী এখনত গৈ শাক বিচাৰি আনিব দিলে ও মা মোক জোকে খাব, ইমান লেতেৰা বুলি কৈ গুচি আহিব। সো বয়জ, ডোন্ট টেক ইট। ৰিয়েল লাইফ ছুপাৰমেন, অ' ছৰি, অমেন, অমেন। মেখেলা পিন্ধি ইমান ধুনীয়াকৈ সাজি কাচি ফুৰিবলৈ আহিছা, তে আৰু সেইডালত উঠাৰ কি দৰকাৰ আছে? আৰে ভাই, মক্কেল নেকি? হে ভগৱান, এওঁলোকক যাতে অলপমান জ্ঞান দিয়ে, মেখেলামিতো বহুত দিছে, অলপমান জ্ঞানো দি দিয়ক। কি যে হব ন মানুহবিলাকৰ। হর পল মেরি ইয়াদ তুমে তুমে ভগৱানে যাতে এনেকুৱা ধকৰা বয়ফ্ৰেণ্ড কাকো নিদিয়ে। বাইদেউ, আপোনাৰ কাৰণে এইটোৱে ভাল হ'ব যে সোনকালে এওঁৰ পৰা পাছ এৰক, নহয়বা আপোনাৰ কোমৰখনৰ কি গতি হ'ব সেইটো মই নকওঁ আৰু। নহয়বা আৰু এটা উপায় আছে, সোনকালে এওঁৰ মেণ্টেল চেকআপ কৰক। মই 100% দি কৈছোঁ, এওঁৰ ব্ৰেইনটো ঠিকে নাই। ইয়ে হাম হে, ইয়ে হামাৰে দোষ হে, আৰু হাম চব মিলকে আমাৰ গাঁৱৰ কাতিৰিটো বেছি ভাল লাগে, আমি আলোচনা কৰি আছোঁ মাছ। কৰ ভাইসকল, যি আলোচনা কৰবা আছে তহঁতৰ কৰ, নহয়বা ইফালে কাৰ তিৰিটো বেছি ধুনীয়া সেইটো আলোচনা কৰি থাকবি, আৰু সিফালে পৰীক্ষাৰ বহীত গল্লা পাবি, আৰু ঘৰত মাই বাপেৰ মাৰত মাৰা যাবি। সেইকাৰণে ভাই ভাল উপদেশ দিছো, এগলা কৰা বাদ দি আৰু পঢ়া পাতিত অলপমান গুৰুত্ব দি। কাৰণ তহঁত হলি ল'ৰা জনগোষ্ঠীৰ মেম্বাৰ আৰু ল'ৰা জনগোষ্ঠীৰ সন্মান নুডুবাবি। লাগিলে তহঁতে আপিৰ কথা ডিছকাছ কৰ, যে হৰেণ মাষ্টৰৰ জীয়েক ধুনীয়া না, নগেন মাষ্টৰৰ জীয়েক ধুনীয়া, এইগিলা তিৰি চিৰিৰ পাল্লাত কিয় পৰা? যি দেখছো তোনহাই ল'ৰা জনগোষ্ঠীৰ সন্মান খাবি আৰু। ভাইসকল, মই এনা পৰিস্থিতিৰ সন্মুখীন বহুত বাৰ হৈছো, ইমান আশা লৈ কিনে, কেকৰ আশা লৈ কিনে এটা বাৰ্থডে পাৰ্টি খাবা যাম, একেবাৰে প্লেট চেট লৈ কিনে ৰখি থাকিম, তোৰ ফালে চাই যে কেতিয়া ভগাব, কেতিয়া মই এক পিচ পাম, আৰু মাজতে এটা ঠকৰা আহিব, কেকটো দাঙিব আৰু একদম মুখে চুখে খান্দিব, আৰু এইগিলা আশা চব পানীত মিলি যাব। কৈ লাভ নাই সিহঁতক, এনে এনেই হৈ থাকিব। আৰু ভাই, যোনে এনেকুৱা কৰা না, কচমচে কৈছোঁ নৰকতো চিট নাপাবি তহঁতে। ইমান আশা কৰি যাওঁ কেক অলপমান খাম খাম বুলি, গোটেই আশা পানীত মিলি যায়। কেক লগাতকৈ আৰু এটা ভাল উপায় দিওঁ, গোবৰ লগাবি, কাৰণ সেইটোতো কোনো আশা কৰি নাথাকে না, বেলেগ জিনিয়াছ ল'ৰা মই। এবাৰ শৰ্মাই দিম। অই শুন না, তই চকুকেইটা মুদি দেচোন। অ'কে। কি দেখিছ? একোতো নাই দেখা, সব আন্ধাৰ। ঠিক তেনেকৈ তোৰ অবিহনে মোৰ জীৱনটো আন্ধাৰ।
আৰু এজনী ছোৱালী যোনে ভাবে তেওঁৰ বয়ফ্ৰেণ্ডে তেওঁক তোৰ লাভ কৰে আৰে ভাই মাইনা কি তোৰ কাৰণে ফ্লাছ লাইট নেকি যে তাই নহ'লে তোৰ জীৱনটো আন্ধাৰ আৰে ভাই নিজৰ গাৰ্লফ্ৰেণ্ডক ইমপ্ৰেছ কৰিব ওলাইছ কৰ তাতে আমি একো নকওঁ কিন্তু ভাই অলপমান লজিকৰ কথা কোৱা কিবা বোলে এজনী নহ'লে আনজনৰ জীৱনটো আন্ধাৰ কি যে হ'ব নাই বন্ধুসকল এইবিলাক আৰু মই বেছি দেৰি সহ্য কৰি থাকিব নোৱাৰোঁ কাৰণ ভাই ময়ো মানুহ হয় মেচিন নহয় মোৰ তাতে এটা সহ্য কৰিব পৰা লিমিটেশ্যন থাকে সেইকাৰণে বন্ধুসকল ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালা তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব একদমেই নাপাহৰিবা আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি যাবাই কৰিবাই কিন্তু আৰু কাষত যে আছে সেই বেল আইকনটো এইটো ক্লিক কৰি যাব একদমেই নাপাহৰিবা মানে বেল আইকনটো ক্লিক কৰি অলত ছেট কৰিব নাপাহৰিবা তেতিয়াহে মই ভিডিঅ' দিলে তোমালোকে গম পাবা মানে নটিফিকেশ্যন পাবা আৰু ভিডিঅ'টো পোনপটীয়া প্ৰথমভাৱে চাবলৈ পাবা তেতিয়াহ'লে বন্ধুসকল বাই বাই ষ্টে টিউন ছাবস্ক্ৰাইব কৰি থাকিব জয় অসম।